ইভিনিং গাইজ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ নিশ্চয় আপোনালোক ভালে আছে মই আচমাই নতুন এটা ভিডিঅ' লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি এটা নিউ ভ্লগ লৈ আহিছোঁ এতিয়া সময় হৈছে সন্ধিয়া পাঁচটাই বাজিলে পাঁচটা বজাৰ পৰা ভ্লগটো আৰম্ভ কৰিছোঁ আগৰ আচলতে ইমানেই ব্যস্ত দোকানৰ বস্তু বনোৱাৰ কাৰণে ভিডিঅ' কৰিবই নোৱাৰিলোঁ এতিয়া দোকানখনলৈ আহিলোঁ আমাৰ দোকানখন কেনেকনো বনাইছোঁ আৰু কি কিনো আইটেম বনোৱা হৈছে আপোনালোকক দেখাম ভিডিঅ'টো শেষলৈকে চাই থাকিম মই যিহেতুকে দোকান দিম বুলি যে কৈছিলোঁ আপোনালোকক প্ৰিপেয়েশ্যন কেনেকৈ কৰোঁ চাওক এয়া বুট মই তিয়াই থৈছিলোঁ ৰাতিয়ে এতিয়া মই বুটখিনি বইল কৰিছোঁ জুইত পোলাও বনাবৰ কাৰণে আৰু আনফালে সেইদম কাঁহী বাতি চাওক সেইয়া কাঁহী বাতি ধুলোঁ আৰু পানী ফিল্টাৰো কৰি আছোঁ লগতে আৰু এইফালে মই মটৰ অলপ কুকাৰত তিয়াই থৈ দিছোঁ ইয়াত আলু আৰু অমিতা দি মটৰ ঘুগুনি হ'ব আৰু এইফালে অলপ মটৰ বইল কৰি থৈছোঁ বইল কৰি পেলাই এতিয়া ঠাণ্ডা হ'বৰ কাৰণে খৰাহী এটাত থৈ দিছোঁ আৰু আৰু এইফালে মই আলু পিঁয়াজ কাটিবলৈ লৈছোঁ এতিয়া যোগাৰ কৰি লৈছোঁ আৰু মিষ্টাৰে যিহেতু বজাৰব আনি দিলে এতিয়া এইবিলাক কাটি মেলি লওঁ কাটোতেওতো মোৰ বনাই আছোঁ পকৰী কেঁচাঙৰ পকৰী হয় ইয়াতে বহুত মানে পিঁয়াজ আদা নহৰু কবি নৰসিংহ পাত তাৰপিছত ধনিয়া দি পেলাই এনেকৈ বনাইছোঁ এতিয়াহে আছে আৰু ইয়াতে কুকাৰত বুট পোলাও বনাইছোঁ আৰু এইফালে চাওক এইটো এটা মিক্স চাটনি পোলাও লগত দিবৰ কাৰণে আৰু পকৰীৰ লগত আৰু এইফালে তামোল পাত আৰু মিক্সাৰ হ'ব কেঁচা আৰু মাংস বইল আৰু পোলাওটো ইয়াতে থ'ম থোৱা নাই বাৰু তাত কুকাৰত চিটি মাৰি থৈছোঁ আৰু এইফালে মটৰবোৰ আৰু লগতে আছে এইয়া চিখৰ চিগনেচাৰ এইবোৰ আৰু আৰু এইফালে এয়া আৰম্ভ হোৱাই নাই মানে চব প্ৰিপেৰেশ্যন কৰি আছে অলপ দেৰিকৈহে আৰম্ভ হ'ব ফুটবল খেল আৰু এইফালে সেই দেৰিচনে কেৰাটে শিকাই আছে দাদা এজনে আপোনালোকক দেখাই দিছোঁ ভিউটো ইমান ধুনীয়া মোৰ ভাল লাগিল সেইকাৰণে আপোনালোকৰ মাজতো শ্বেয়াৰ কৰিছোঁ দেই আৰু ফ্ৰণ্ট চাইডটো দেখাই দিছোঁ বাৰু ফাইনেলি এখন আমাৰ দোকান এনেকৈ গোটেই লাইন কৰি মানে দোকানবোৰ দিছে আৰু এইফালে এজন আমাৰ ভাইটিয়ে হৈছে সম্বন্ধীয় ভাইটিয়ে দিছে লগতে দোকান আৰু এনে ব্যক্তি তথা বয়োজ্যেষ্ঠ আমাক প্ৰতিটো সময়তে এনেধৰণৰ অনুষ্ঠানত সহায় সহযোগ আগবঢ়াই অহা সন্ধিধ কলিতাদেৱ তেখেতকো আমি আমাৰ নিমন্ত্ৰিত অতিথিবলৰ কাষতে আসন গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনাইছোঁ ইয়াৰ পিছতে আমাৰ মাজত উপস্থিত থকা আমাৰ এই অঞ্চলৰে শিক্ষক তথা প্ৰাক্তন খেলুৱৈ ৰাজীৱ মন্দিৰ

কালুগাঁও কোচিং চেণ্টাৰ কালুগাঁও কোচিং চেণ্টাৰ অধ্যয়নত অনুষ্ঠিত হোৱা স্বৰ্গীয় কল্যাণ গগৈ আৰু অশোক গগৈ ভোৰ্ণত জীৱানক্ষ আজি ফুটবল প্ৰতিযোগিতাৰ আৰম্ভণি আজি পাটাক্য অঞ্চলত উপস্থিত ৰাইজ আমাৰ ৰাষ্ট্ৰীয় খেলুৱৈ আমাৰ বৰদলৈ ডাঙৰীয়া উপস্থিত আমাৰ কল্যাণ স্বৰ্গীয় কল্যাণ গগৈ ঘৰৰ পৰিয়ালবৰ্গ অশোক গগৈ পৰিয়ালবৰ্গ লগতে আমাৰ স্থানীয় নিজু ৰহমান ঘৰৰ পৰিয়ালবৰ্গ লগতে আমাৰ ও ডাঙৰীয়া পৰিয়ালবৰ্গ আৰু উপস্থিত মোৰ আমাৰ খেলুৱৈ বন্ধুসকল আজি আমাৰ দ্বিতীয় বৰ্ষত আমি কল্যাণ গগৈ হোড়ত যি ফুটবল প্ৰতিযোগিতা আয়োজন কৰিছোঁ আজিৰ দিনটো সঁচাকৈ আমি সকলোৰে ওচৰত স্মৰণীয় হৈ দিনটোৰ হ'ব যিহেতু কল্যাণ গগৈ ডাঙৰীয়াই আমাৰ কালুগাঁও ফুটবল কচিং চেণ্টাৰৰ কাৰণে যিখিনি অৱদান আগবঢ়াই থৈ গৈছে সেইখিনি হয়তো মই নক'লেও আপোনালোকে সকলোৱে জানে তথাপিতো মোৰ এজন খুব ভাল বন্ধু আমি একে সময়গৰাকী আছিলোঁ ই মোক খেলৰ সম্পৰ্কে প্ৰতিদিনে মোৰ লগত যোগাযোগ কৰে ক'ৰবাত খেল হ'লেও আমাৰ যিটো টীম নিব লাগে টীমটো কেনেদৰে নিম সেই বিষয়েও আলোচনা কৰে আৰু ক'ৰবাত আমি অৰ্থ সংগ্ৰহ কৰিম সেই বিষয়েও আলোচনা কৰে সঁচাকৈ তাৰ কথা মনত পৰিলে খুব দুখ লাগে সেইকাৰণে মই তাৰ বিষয়ে বেছি ক'বও নোৱাৰোঁ মানে অন্তৰত সঁচাকৈ তাৰ প্ৰতি মোৰ খুব মৰম ভালপোৱা আছিলে সিও হয়তো খুব ভাল পাইছিলে মোক কিন্তু যি নহওক তাৰ এই উদ্বোধনী অনুষ্ঠা আজি যি তেওঁ মূৰণত হোৱা খেল উদ্বোধনী অনুষ্ঠানত পতাকা উত্তোলন কৰিবলৈ পাই নিজকে দুখো লাগিছে গতিকেলৈ বিশেষ ক'ব নোৱাৰোঁ সকলো ৰাইজৰে আমাৰ এই পতাকা উঠন উপস্থিত হৈ সকলোকে ধন্যবাদ জনাইছোঁ আৰু আমাৰ এই চাৰিওদিনীয়া কাৰ্যসূচী সফল ৰূপায়ণ সকলোৰে সহায় সহযোগিতা আৰু উপস্থিতি আমি কামনা কৰিছোঁ আৰু ইয়াৰ লগে লগে মোৰ দুআৰাকী আমি সকলোকে আমাৰ বৃক্ষ ৰোপণ কৰা স্থানলৈ যাওঁ আহিবৰ বাবে অনুৰোধ জনাইছোঁ আৰু এইখিনিতে আমি এটা বিশেষ অনুৰোধ জনাইছোঁ আৰু খন্তেক সময়ৰ পাছতেই আজি আমাৰ উদ্বোধনী অনুষ্ঠান আমি আৰম্ভ কৰিম গতিকে সদৌ অতি ৰাইজকে ভাবি যি বৰ্তমান পকৰী বনাত ব্যস্ত পকৰী বনাই আছে সময় নাই ইমানেই পইচা ঘটিছে এতিয়া আৰম্ভাৰম্ভণি কৰিছে এটা ফটকাৰে দিছো তেওঁলোকৰ ফিল্ডৰ

এটা ট্রফি হব নগদ পঁচিশশো টাকা এ বছর প্রতিযোগিতার শ্রেষ্ঠ খেল জয়দীপ গগুতার উজ্জ্বল ভবিষ্যৎ আমি কামনা করছ পর্যন্ত আগবাই

লেকাম স্পোর্টস ক্লাব অরুণাচল এয়া মঞ্চ স্পোর্টস ক্লাব অরুণাচল নগদ ষাট হাজার টাকা আর একটা ট্রফি যাতে প্রদান করেছে অশোক গগরি তখন গর দেবজ গগু যোগান ফুটবল প্রতিযোগিতায় এই বছরের সূরে তুগরী রেঞ্জার্স যা দলক আমি প্রচুর বহার করবে অনুরোধ জানাই চলে হবলে অনুরোধ জানাইছো এইবার প্রাইজ প্রথম পুরস্কার নগদ আশি হাজার টাকা আর এটি বটা স্বর্গীয় কল্যাণ গগরণী একটি আর নগদ আশি হাজার টাকা বঁটা তো প্রদান করব স্বর্গীয় কল্যাণ গগর পরিবল ভরগুই এখান মাহী এই বছৰৰ শ্ৰেষ্ঠ এইবছৰ অসম ঢা এটা আশী হাজাৰ টকাটো তেওঁলোকৰ মাহীয়েকে আজি এই ভিডিঅ'টো চাই আপোনালোকৰ যদি ভাল লাগিছে এই ব্লগটো চাই তেন্তে ফেমিলি এণ্ড ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰি দিব আৰু যিসকল নতুন ডিভাইছে মোৰ ভিডিঅ'ত আজি প্ৰথমবাৰৰ বাবে আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া আহিবলগীয়া ন'টিফিকেশ্যনবোৰ পাব আজিলৈ আহোঁ গুড নাইট বাই বাই